কি নাম আছিল এইটো বাইদেউ? এইবিলাক বহুত ধৰণৰ পুলিবিলাক আছে। এই গছটো বোলে এডালতে 500 টকা এটা লিখা আছে, আৰু এডাল গছ 600 টকা। আৰু এইকেইটা হৈছে এলোভেৰা, এনেকৈ এলোভেৰা আছে। আৰু কেঁচুসাৰ কিমান দিছে? আৰু মাটি মাটি এতিয়া হিচাপ কৰা নাই মই, তাৰমানে আপোনালোকে আনুমানিক মিলাই আছে। অঁ, ইমান ধৰক এইখিনি যদি হ'ব বুলি ভাবিছে আৰু ন, এইখিনি মিলালে হ'ব বুলি। অঁ, চালিব নেকি? নাচালে এইটো ডাইৰেক্ট ন, এনেকৈ ন দেখাইছিলে এইটো কিন্তু ফুল কৰিব নালাগিব। This one তো মই নিজে কৰা তামোলৰ পুলি, নিজে পুলি ৰুইছো তো এটো আপোনাক কম আমি এনেকে কৰিব লাগিব। তেতিয়া মানে আৰু কৰি কিনে পানী দিব লাগিব, পানী দিলেহে এইটো মানে বাঢ়িব আৰু। ভিডিও অলপমান দেখাই দিলোঁ, নাৰ্চাৰীখনত দেখাই দিছোঁ। এতিয়া যাব লাগিব আৰু, মানুহকেইটা ৰখি আছোঁ।